নমস্কার, এই মুহূর্তত আহি পৰিছো সমূহ অসমবাসীৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিত চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে গাঁৱক নগৰ কৰি হিমন্ত বিশ্ব চৰকাৰে জাপি দিব খাজনাৰ বোজা। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই শুনিছে, ঋণৰ বোজা মাৰিবলৈ ৰাজ্য চৰকাৰৰ নতুন কটকৌশল। গাঁৱক নগৰ কৰি হিমন্ত চৰকাৰে জাপিব খাজনাৰ বোজা। ঊনৈছখন জিলাৰ 47টা অঞ্চলক গাঁৱৰ পৰা নগৰ কৰাৰ প্ৰস্তাৱ ৰাজহ বিভাগৰ। ৰাজহনগৰ ঘোষিত এলেকাৰ বাসিন্দাসকলে মূৰ পাতি ল'ব লাগিব অত্যাধিক খাজনাৰ বোজা। ন্যূনতম 10ৰ পৰা 15% বৃদ্ধি পাব খাজনা। অত্যাধিক ঋণ আৰু হিতাধিকাৰীৰ সৃষ্টি কৰিবলৈ গৈ গোৱায়বীয়াসকলৰ মাত মাৰ। ইতিমধ্যে জাৰি কৰা হৈছে বিভাগীয় সচিবৰ অধিসূচনা। জিলা আয়ুক্তসকলক সমস্ত তথ্য পাতি দাখিল কৰিবলৈ দিয়া হৈছে নিৰ্দেশ। 1437 কোটি টকাৰ ৰাজহ সংগ্ৰহৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিয়া হৈছে ৰাজহ বিভাগ। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। কৃষিমন্ত্ৰী ডাঙৰীয়া এয়া কি, বীজ যোগান নথকাকৈয়ে উলিয়াই নিলে কোটি কোটি টকা। কৃষিমন্ত্ৰী অতুল বৰাৰ বিভাগত পৰ্বতসম দুৰ্নীতি, বৃহৎ কমিশন ৰাজ কৃষি বিভাগত। মাটিমাহৰ বীজ যোগান নথৰাকৈয়ে সৰকালে কোটি কোটি টকা। আৰ টি আই কৰ্মীয়ে সত্য পোহৰলৈ অনাৰ পিছতে লাগিল হাহাকাৰ। কৃষিমন্ত্ৰীৰ গৃহ জিলাত 1386জন কৃষি বীজ পোৱাৰ বুলি দিছিল তথ্য। কাগজ পত্ৰই কৃষকে লাভ কৰিলে বীজ, প্ৰকৃততে এজনো কৃষকে লাভ কৰা নাছিল মাটিমাহৰ বীজ। কৃষকে মাটিমাহৰ বীজ পোৱা বুলি ভুৱা তথ্য দিয়া সৰকালে কোটি কোটি টকা। ৰাজ্যৰ হাজাৰ হাজাৰ কৃষকক বৃহৎ প্ৰবঞ্চনা কৃষি বিভাগৰ। কৃষকৰ নামত ঠিকাদাৰে লুটি নিলে কোটি কোটি টকা। অতুল বৰাৰ ছত্ৰছায়াত একাংশ ঠিকাদাৰে লুটিছে কোটি কোটি টকা। ৰাজ্যৰ কৃষকক EYD 4 প্ৰজাতিৰ মাটিমাহৰ বীজ দিবলৈ অতুল বৰাৰ অনুমোদন মৰ্মে দিয়া হৈছিল আবণ্টন 7,22,20,000 টকা। উদৰপুৰাই ভক্ষণ কৰিলে ঠিকাদাৰে। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 8 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। মোক বিজেপি দলৰ পৰা গতিয়াই দিবলৈ ক'বলৈ জয়ন্ত মল্ল বৰুৱা কোন? হয় হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই শুনিছে, এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। মোক বিজেপি দলৰ পৰা গতিয়াই দিবলৈ ক'বলৈ জয়ন্ত মল্ল বৰুৱা কোন হয় বুলি মন্তব্য কৰিছে। জয়ন্ত মল্ল বৰুৱা সৰু ল'ৰা বুলি মন্তব্য কৰা হৈছে আৰু লগতে কোৱা হৈছে সৰু ল'ৰা এটাই মোক এনেকৈ কথা ক'ব নালাগিছিল। জয়ন্ত মল্লাই ইয়াৰ প্ৰত্যুত্তৰ মই দিম বুলি মন্তব্য কৰিছে। জয়ন্ত মল্লাৰ ওপৰত মোৰ আপত্তি আছে। মোক অপমান কৰিছে জয়ন্ত মল্ল বৰুৱাই। মোৰ বিষয়ে বহুত বেয়া বেয়া কথা দলৰ মজিয়াত কৈছে জয়ন্ত মল্ল বৰুৱাই। যিদিনা জয়ন্ত মল্ল বৰুৱাক ৰাইজে গতিয়াই উলিয়াই দিব তেতিয়া কোনে বচাব? অহংকাৰ কৰি লাভ নাই জয়ন্ত মল্ল বৰুৱাই, ইয়াৰ ফল ভুগিব লাগিব জয়ন্ত মল্ল বৰুৱাৰ। মোক বিজেপি দলৰ পৰা গতিয়াই দিবলৈ ক'বলৈ জয়ন্ত মল্ল বৰুৱাই কোন হয় বুলি মন্তব্য কৰিছে। এই মুহূৰ্তত অসমবাসী ৰাইজক কৃষিৰ সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।